Do you wanna know? Little Bayou, for the first time, long trip go yasu, right? Yes, আমি আজি ফটোপসলাই আজি আমি গৈ আছো লং ট্রিপত 3 ঘন্টা লাগিব আমি গৈ আছো ওমাহা নেব্রাস্কা আৰু আমাৰ লগত আৰু দুগৰাকী আছে পংকজ আহিছে এন সি ইজ উইনন উইনন অৰুণাচলৰ হয় অসমীয়া জানে অলপ ইয়া তাই জানে এন প্ৰিয়া আকলে বহি আছে সি ইজ ফ্ৰম হায়দৰাবাদ প্ৰিয়া সে হাই হাই পাছত ভালকে ৰাখা আৰু পংকজ ইজ ড্ৰাইভিং সকলে গাড়ী চলাব লাগিব পুতলা দি দিছো সব কি যাতে একো আমনি নকৰে গুড বয় আৰু গৈ থাকো বলক আমাৰ লগত দুদিনৰ ট্ৰিপ আৰু কি কি দেখা পাওঁ আমি ওমাহাত সেই আপোনালোকক দেখুৱাম গতিকে ষ্টে টিউন উইথ আছ ডাইপার চেঞ্জ করি পাই তার আগতে বহু দেরি হয়েছে এটা স্প্রে করে লো স্যানিটাইজ করে লো পাই শুনব Oh. No, that's better. Okay. It's done. Haru, here at a gas station. Haru, yata dekha pole amake bio canada driver sense kibo loga hol. Upai nai thilo 3 ghonta rasta bahut dighol. Haru motor bike holo chips loi holo. Bhuk laise holo. Ha, khabole bo chips and match. Yeah, sunflower lolu. Aru lolu. Okay, we got nice. I don't. Hazy grapes. Do you know what to take? Yeah, what to take? I don't know. Yeah, maybe. No, I don't think so. Yeah, we humalo Omaha bitrot, Missouri, parway isu Iowa parway. Yeah, Nebraska humalo. Or goya sutiya juice abole. এয়া হৈছে দূৰৰ পৰা মহাজুৰ এটো ৰাউণ্ড কে এটা আছে কি আছে ভিতৰত মৰুভূমি আছে ন ডেজাৰ্ট আছে এটো আৰু এয়া হৈছে আমাৰ সামাৰ লুক কেপ পিন্ধি লৈছোঁ বহুত ৰ'দ সানবাৰ্ণ হয় পুৰা ছানস্ক্ৰীন লগাই লৈছোঁ আৰু ছানস্ক্ৰীন লগালে মোৰ কাম নকৰে আমি লগালা ছানস্ক্ৰীন লগাই ল'ব লাগিছিলে মোৰ ছানস্ক্ৰীন লগালেও কাম নকৰে আৰু তাহাঁতি আহি আছে আৰু এইফালে এণ্ট্ৰেন্স যাওঁ বলক 3.5 ঘণ্টা হ'ল আমি জাৰ্ণি কৰি আহিছোঁ বহুত দূৰ আমাৰ ঘৰৰ পৰা ওমাহা জু চাম অলপ সময় আৰু যিহেতু আজি আমেৰিকাৰ ইণ্ডিপেণ্ডেন্স ডে 4th of July মই টি শ্বাৰ্ট পিন্ধি আছোঁ ভিৰ আছে ডেফিনেটলি ভিৰ বহুত আছে আজি হা বলক আমাৰ লগত তেতিয়াহ'লে চাওঁগৈ ওমাহা জু ৰিয়েলি নৰ্থ আমেৰিকাৰ অ' নৰ্থ আমেৰিকা বোলে এখন ডাঙৰ জু হয় ওৱান অফ দ্য বিগেষ্ট থেংক ইউ ফৰ দ্য ইনফৰমেশ্যন ইয়াত আহিলে এবাৰ পাই ওমাহা জু ফুৰিব লাগে ভাল পায় প্ৰতি ইণ্টাৰেষ্ট থাকে আৰু পংকজেতো খুব ভাল পায় জীৱ জন্তু ফটো উঠাই ভাল পায় ময়ো ভাল পাওঁ কিন্তু সি বেছি ভাল পায় দেই বেয়া পাওঁ সেইটো নহয় আকৌ বহুত ভালেই পাওঁ কেপটো উৰি গৈছে বহুত পাতা মাৰি আছে প্ৰাইচ বিলাক কিমান এডাল্ট $25
আৰু তোমাৰ বায়ু কেপটো খুলি থৈছে লৈ আছে হাতে ধৰি আছে অমাহা জু চাবলৈ আহিছে তুমি বোলো অমাহাৰ জুখনৰ নাম হৈছে অমাহাজ হেনৰি ডৰলি জু হেনেকোৰিয়াম এইটো হৈছে এণ্ট্ৰেঞ্চ গেটটো বায়ু ক'ত আহি আছো দে জেৰত এফালে ইমান ধুনীয়া লুক আও পুৰা মৰুভূমি লুক এটা দি থৈছে আৰু ওপৰত এফালে পুৰা গ্লাছ ইমান ধুনীয়া লাগিছে ভাল লাগিছে ৱাটাৰফল বনাই থৈছে পুৰা কৃত্ৰিমভাৱে বনাই থৈছে মৰুভূমিত যিবিলাক গছ থাকে কেকটাছ ৱাটাৰফল বালি সেইবিলাক কেকটাছ সোণৰং ডেজাৰ্ট সেইটো হিচাপত বনাই থৈছে এইটো মোৰ বেছি দেখা পাইছে ডেজাৰ্ট ডোম বুলি আছে আপোনালোকে দেখালোঁ মৰুভূমিৰ দৃশ্য অলপমান আৰু তিনিটা বাজি গ'ল আমি লাঞ্চ কৰা নাই লাঞ্চ কৰিমগৈ সেইটো দেখাই দিছোঁ বৰ ধুনীয়া লাগিছে বাহিৰৰ পৰা দেখিবলৈ ইমান ভাল লাগিছে এইটো আৰু আমি লাঞ্চ কৰোঁ বায়ুকো মই খুৱাই ল'লোঁ তাৰ ছলিড ফুড খুৱাইছোঁ আৰু এইফালে আমাৰ খানা আনিছে পংকজে খাই আছে চব ছেণ্ডউইচ এণ্ড ড্ৰিংকছ ক'ল্ড ড্ৰিংকছ খাবা নেকি তুমি খাবা খাবা সেইটো পিজ পিজ ড্ৰিংকছ মজা হাঁহিছে আকৌ এতিয়া কোচত থাকিবা ন বাই লুক হিয়াৰ এইফালে আছে স্কট একুৰিয়াম তাত যাম আমি এতিয়া একুৰিয়াম চাম আৰু আপোনালোকো দেখুৱাম একুৰিয়ামটো কি আছে মাছ থাকিব ডলফিন থাকিব আৰু কি কি আছে সকলোৱে দেখুৱাম সাগৰত পোৱা বস্তু আৰু তাৰ আগতে চাব ইমান গৰম সেইফালে ওপৰৰ পৰা পূৰা পানীৰ ফুৱাৰ দি আছে মিছ টাইপ ৰিয়েলি ভেৰি নাইচ ঠাণ্ডা লাগি গৈছে তাতে দেখা পাইছে নাজানো কেমেৰাত বহুত ভাল লাগিছে চোৱা নাই ভয়ৰ গোটেই মানুহ চাই আছে অলপ দেৰি নকৰোঁ একুৰিয়াম চামগৈ পেংগুইন চোৱা এনে পেংগুইন আৰু চাওক মই ক'ত বহি আছোঁ চাৰিওফালে পেংগুইনবোৰে ফুৰিছে গ্লাছ আছে পেংগুইনবিলাক ঘূৰি ফুৰিছে লাভলি আৰু এইফালে আছে এটা টানেল আৰু এইটো মৌৰা চৰাই বাহিৰতে ঘূৰি ফুৰিছে মুকলিকে ইমান মৰম লগা পোৱালি এটাও আছে অ' মিছড আৰু এতিয়া আমি যাম হোটেললৈ হোটেলত যাম অ' নো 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 মিছ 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 ইমান ধুনীয়া মিছ যাব কিয় ভাবিছে তুমি এনেকুৱা হা ভয় খালা
এতিয়া আমি যাওঁ হোটেললৈ আৰু যিহেতু হোটেলত 3টা বজাতে চেক ইন কৰিব পাৰি তেতিয়া 5টা বাজিলে জু সেই বন্ধ হ'ব হ'ল পানী পৰিলে